এইখিনি চব ধুনীয়াকৈ ৰেডি হৈ গৈছে। ৱাও কি ধুনীয়া দেখাইছে চাওকচোন। আপোনালোকে ঘৰত ট্ৰাই কৰি খাব। তাৰ মাকৰ বাৰ্থডে কিন্তু পাভৰ গা বেয়া হয়নে? কি হৈছে তোমাৰ? এইটো ভেজ বিৰিয়ানী, তাৰপৰা এয়া চিকেন মাঞ্চুৰিয়ান, তাৰপৰা প্লেইন ৰাইচ। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ব্লগলৈ। যিহেতু বহুত গৰম পৰিছে, আপোনালোকৰ ফালে কেনেকুৱা গৰম পৰিছে কমেণ্ট কৰি জনাব। আৰু আজি এটা ৰেচিপি দিম বুলি ভাবিছোঁ, গৰমত একদম খাব পৰা ৰেচিপি। আশা কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজি নতুন এটা ৰেচিপি ট্ৰাই কৰিম। তাৰ কাৰণে লৈছোঁ মিঠা মৰা, জাতিলাও, আদা নহৰু পেষ্ট, বিলাহী, আলু আৰু এয়া হৈছে খুন্দু চাউল। কেনেকৈ বনাম কি কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইফালে কেৰাহীত পানী গৰম কৰি ল'লোঁ আৰু এতিয়া দি দিম ইয়াত মই মিঠা মৰাখিনি গাঁঠি মাৰি মাৰি থৈছোঁ, এইখিনি ইয়াত দি দিম এতিয়া। আৰু লগতে দি দিম লাওখিনি, আলু, মানে যি যি লৈছিলোঁ গোটেইখিনি দি দিম ইয়াত এতিয়া। বিলাহীও দি দিছোঁ, আদা নহৰুখিনি দি দিছোঁ। নিমখ দি দিছোঁ, সোৱাদ অনুযায়ী নিমখটো আপোনালোকে দি ল'ব। আৰু এতিয়া এইখিনি ঢাকি থৈ দিম, ভালকৈ সিজিবলৈ দিম। গোটেইখিনি বস্তু ভালকৈ সিজিবলৈ দিম। এইখিনিত একদম ধুনীয়াকৈ সিজি গৈছে। এতিয়া চব কিমান ধুনীয়াকৈ সিজি গৈছে। আৰু এতিয়া ইয়াত মই দি দিম আপোনাৰ এই খুন্দু চাউলখিনি, লাহে লাহে এনেকৈ কৰি দিম। বহুত বেছিও নিদিব, বেছিকৈ দিলে একদম ডাঠ হৈ যাব, খাবলৈ ইমান ভাল নালাগিব। অলপ পাতলা হ'ব লাগে, তেতিয়া ভাল লাগে খাবলৈ। আৰু অলপ দি দিছোঁ মই। খুন্দু চাউলখিনি দিয়া হ'ল আৰু এতিয়া মই এইখিনি ঢাকি থৈ দিম, অলপ সিজিবলৈ দিম। এইখিনি চব ধুনীয়াকৈ ৰেডি হৈ গৈছে। ৱাও কি ধুনীয়া দেখাইছে চাওকচোন। আপোনালোকে ঘৰত ট্ৰাই কৰি খাব। চাব, গৰমত একদম খাবলৈ বহুত ধুনীয়া টেষ্ট হয়। ইয়াত জলকীয়াও দিব পাৰে, কিন্তু মই দিয়া নাই, যিহেতু এইখিনি ইভানেও খাব, সেইকাৰণে দিয়া নাই। ৰেচিপিটোৱে এইটোৱে হয়। আপোনালোকে ঘৰত বনাই চাব। যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। কমেণ্ট কৰি জনাবচোন আপোনালোকেও যদি এনেকৈ বনায়, ময়ো চাম। এতিয়া একদম গধূলি হৈ গ'ল আৰু মই যাম এতিয়া বাৰ্থডে এটালৈ। কাৰ বাৰ্থডে কি কথা আপোনালোকে পাছত গম পাব, গতিকে ভিডিঅ'টো চাই থাকিব। হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে নৱনীতা, হেপী বাৰ্থডে টু ইউ। এয়া পা, তাৰ মাকৰ বাৰ্থডে কিন্তু পাভৰ গা বেয়া হয়নে? কি হৈছে তোমাৰ? মোৰ ল'ৰাটো গা বেয়া হ'ল। ভালকৈ কৈ দিয়া। পাইছোঁ দেই, মোৰ হাতে খাই কিন্তু ভাল নাপায়। মই খোৱা মানুহ অকল এতিয়া ভণ্টি কেক খানা কেনেকুৱা কেকটো? কেকটো মই বনাইছোঁ, গম পাইছা? বহুত
খাবলৈ বহুত সোৱাদ হয় নে ভণ্টি? আৰু অকণ খুলি দিয়া ভণ্টি। শুনা আকৌ শুনা এইফালে আহচোন। মানে সংগীতৰ মানুহজন আকৌ বহুত বেছি লাজ কৰি গায়ব হৈ দিলে মানে পলাই ফুৰিছে। টেষ্টি হয় নাই? মানুহগৰাকীয়ে বনাইছিলে বেছি টেষ্টি। আপোনাক খোৱা নাই? মোমো আমি এইফালে বাৰ্থডে খানা খাই আছো। লগতে দি আছে কি দিছা কৈ দিয়া আকৌ। এয়া দিছো ভেজ বিৰিয়ানী, তাৰপৰা এয়া চিকেন মাঞ্চুৰিয়ান, তাৰপৰা প্লেইন ৰাইচ আৰু ডাল ফ্ৰাই, তাৰপাছত আছে ৰুটি, টাৱা ৰুটি, ইমানে। আৰু আছে মিঠু ভক্তিৰ কাৰণে বেছিকে। এতিয়া বাৰ্থডে বাৰ্থডে মেইন হেৰি হয়, সেইকাৰণে আমি চব দুইটাই আছো ওচৰতে। হেপী বাৰ্থডে বুলি ন খুৱাই দিয়া নহ'লে। কেনেকুৱা মৰমো এইবোৰ। এইফালে দেখিছা নাই ভণ্টি চোৱা, ভণ্টিয়ে খাই বৈ ৰেডি হয় নাই? ভণ্টি খাই বৈ ৰেডি। কেনেকুৱা লাগিলে খানাটো? আৰু এইফালে আমাৰ ইভান। হেল্ল' খানা খালা নাই? কেনেকুৱা লাগিলে? ভাল লাগিলে। টোপনি ধৰিছে?